মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি এইটো ভিডিঅ' মই চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিত প্ৰথম পাঠটিত থকা পৰিয়াল নামৰ পাঠটি আলোচনা কৰিম। তেনেহ'লে তোমালোকেও মোৰ লগত কিতাপখন উলিয়াই লোৱা। আশা কৰোঁ নিশ্চয় তোমালোকে ভালে আছা আৰু ঘৰতে আছা, সুৰক্ষিত হৈ আছা। তেনেহ'লে ব'লাচোন কিতাপখন অকণমান পঢ়ি চাবলৈ চেষ্টা কৰোঁ। তুমি কেতিয়াবা ঘৰত অকল ঘৰত একেবাৰে অকলশৰীয়াকৈ থাকি পাইছানে? কেনেকুৱা লাগে বাৰু? নিশ্চয় বেয়া লাগে, নহয়নে? অকলশৰীয়াকৈ থাকিলে কি ভাল লাগেনে বেয়া লাগে? নিশ্চয় বেয়া লাগে। কিন্তু ঘৰত মা দেউতা, বাই ভনী আদিৰে ঘৰখন পূৰ্ণ হৈ থাকিলে আমাৰ মনত কি লাগে? আনন্দ লাগে, হয়নে? হয়, আমি সুৰক্ষিত অনুভৱ কৰোঁ। মা দেউতাই আমাক সুৰক্ষা কোনে প্ৰদান কৰে? আমাৰ জ্যেষ্ঠসকলে, নহয়নে? মা দেউতা, বাই ভনী, দাদা ভাইটি সকলো মিলিয়েই হৈছে পৰিয়াল। তেনেহ'লে তোমালোকক কোনোবাই যদি সোধে পৰিয়াল কি, তেনেহ'লে তোমালোকে নিশ্চয় ক'ব পাৰিবা কি মা দেউতা, বাই ভনী, দাদা ভাইটি সকলো মিলিয়েই হৈছে পৰিয়াল। পৰিয়াল হ'ল সমাজৰ প্ৰাথমিক গোট। সমাজৰ প্ৰাথমিক গোট কি? পৰিয়াল। আৰু পৰিয়াল এখন চলিবৰ কাৰণে কিছু নীতি নিয়মৰ মাজেৰে চলিব লাগে আৰু প্ৰত্যেকজন সদস্যৰে কিছু নিজা নিজা দায়িত্ব আছে। কি কি দায়িত্ব আছোন পঢ়ো। মাক বা দেউতাক নাইবা পৰিয়ালৰ জ্যেষ্ঠজন হ'ল সেই পৰিয়ালৰ মুৰব্বী। পৰিয়ালত থকা আটাইতকৈ জ্যেষ্ঠজন বা বয়সীয়ালজন কি? সেই পৰিয়ালৰ মুৰব্বী। তেওঁলোকে পৰিয়ালটো পৰিচালনা কৰে, ল'ৰা ছোৱালীৰ যত্ন লয়। নিশ্চয় তোমালোকৰো যত্ন লয়। তোমালোকৰ ঘৰত থকা মাক দেউতাক, ককা আইতা, হয়নে? হয়, পৰিয়ালৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লয়। ইয়াৰ উপৰি পৰিয়ালৰ সদস্যৰ বাবে প্ৰয়োজনীয় বুলি বিবেচনা কৰা সামগ্ৰীখিনি যোগান ধৰে। ল'ৰা ছোৱালীয়ে মাক দেউতাক আৰু পৰিয়ালৰ আন জ্যেষ্ঠসকলক সন্মান কৰে আৰু তেওঁলোকক কিছুমান সৰু সুৰা কামত সহায় কৰে। পৰিয়ালৰ প্ৰতিজন সদস্যই ইজনে সিজনক ভাল পায় বা পাব লাগে, শ্ৰদ্ধা কৰিব লাগে, মৰম কৰিব লাগে আৰু বিশ্বাসো কৰিব লাগে। এইবোৰৰ অভাৱত কি পৰিয়াল এটাৰ মাজত বিশৃংখলতা সৃষ্টি হয়, শৃংখলাবদ্ধভাৱে বা সুচাৰুৰূপে চলিব নোৱাৰে। বুজি পাইছানে? পৰিয়ালসমূহ শৃংখলাবদ্ধভাৱে চলিবৰ বাবে প্ৰত্যেকৰে নিজা নিজা কিছুমান নীতি নিয়ম থাকে। তদুপৰি প্ৰতিটো পৰিয়াল শান্তিপূৰ্ণভাৱে চলিবৰ বাবে পৰিয়ালৰ প্ৰতিজন সদস্যই নিজৰ নিজৰ ভূমিকা পালন কৰে বা কৰিব লাগে। পৰিয়ালৰ ছবি দুখনত চাই দলত আলোচনা কৰি শিপিটিত প্ৰশ্নসমূহৰ উত্তৰ দিয়াচোন। আচোন কি লিখিছে শিপিটিত। দুয়োটা পৰিয়াল একেইনে? দুয়োটা পৰিয়ালৰ মাজত কি কি অমিল দেখিছা? কি দিছে আহাচোন। দুয়োটা পৰিয়াল দেখাত একেইনে দুয়োটা ছবিত? ন, ইয়াতে মানুহ কি আছে কম আছে, ইয়াতে বেছি আছে। প্ৰথমটো পৰিয়ালৰ সদস্য কেইজন আহাচোন গণি চাওঁ। প্ৰথমটো পৰিয়ালত কেইজন আছে? 1, 2, 3, 4 জন। আকৌ দ্বিতীয়টো পৰিয়ালত কেইজন আছে? 1, 2, 3, 4, 5, 6, 7, 8, 9 জন আছে, হয়নে? হয়। এতিয়া আমি ছবিত দেখা দ্বিতীয়টো পৰিয়ালৰ বিষয়ে কিছু কথা জানি লওঁ। অনিতাৰ পৰিয়াল, এইটো কাৰ পৰিয়ালৰ ছবি দিছে? অনিতাৰ পৰিয়ালত মাক দেউতাক, ককা আইতা, খুৰা খুৰীয়েক আৰু পেহীয়েকৰ সৈতে অনিতা শিৱসাগৰ জিলাৰ নাজিৰাত থাকে। ক'ত থাকে? শিৱসাগৰ জিলাৰ নাজিৰাত থাকে। কাৰ কাৰ সৈতে থাকে?
মাক দেউতাক আছে, ককাক আইতাক, খুড়া খুড়িয়েক আৰু পেহীয়েকৰ সৈতে অনিতাই শিৱসাগৰ জিলাৰ নাজিৰাত থাকে। খুড়িয়েকে তাইক বিদ্যালয়লৈ যাবলৈ সাজু কৰি দিয়ে আৰু খুড়াক অফিচলৈ যাওঁতে তাই বিদ্যালয়ত থৈ যায়। বিদ্যালয়ৰ পৰা আহি অনিতাই খুড়া খুড়িয়েকৰ অকণমানি ল'ৰা জিন্তুৰ সৈতে খেলিবলৈ বৰ ভাল পায়। তাই জিন্তুক বৰ মৰমো কৰে। কেতিয়াবা তাই জিন্তুক গা ধুৱাই দিয়ে, কাপোৰ কানিও পিন্ধাই দিয়ে। তেনেহ'লে ইজনে আনজনক কি কৰিছে? সহায় কৰিছে। সহায় কৰি দিলে কি হয়? ভাল লাগে নে বেয়া লাগে? ভাল লাগে, মনত আনন্দ লাগে, নহয়নে? আইতা ককাকেও অনিতাক বৰ মৰম কৰে। তেনেহ'লে অনিতাক কোনে কোনে মৰম কৰিছে? আইতাক ককাকেও মৰম কৰিছে, নহয়নে? আকৌ খুড়াকেও, খুড়ীয়েও সহায় কৰিছে, খুড়াকেও সহায় কৰিছে। আবেলি মাজে মাজে তাই ককাকৰ সৈতে ফুলনিত পানী দিয়ে। ৰাতি শুৱাৰ সময়ত আইতাকে তাইক নানা সাধু শুনায়। তোমালোকেও নিশ্চয় সাধু শুনি ভাল পোৱা। তোমালোকৰ যদি ককা আইতা থাকে তোমালোকক সাধু ক'ব, শুৱাৰ সময়ত সাধু ক'ব। প্ৰত্যেক দেওবাৰে পেহীয়েকে অনিতাক গান শিকায়। এইবাৰ বিদ্যালয়ৰ বাৰ্ষিক অধিৱেশনত হোৱা জ্যোতি সংগীত প্ৰতিযোগিতাত অনিতাই প্ৰথম পুৰস্কাৰ পাইছে। কেনেকৈ পাইছে? পেহীয়েকে তাইক অনিতাক গান শিকায় আৰু এনেদৰে অভ্যাস কৰোঁতে কৰোঁতে কি হৈছে, তাই প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ পাইছে। আৰু ঘৰখনত কি হৈছিল? আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছিল। অনিতাই নিজৰ পঢ়া টেবুলখন আৰু কিতাপ পত্ৰবোৰ পৰিষ্কাৰ কৰি পৰিপাটিকৈ ৰাখে। অনিতাৰো কিছু দায়িত্ব আছে। কি দায়িত্ব আছে? তাই পঢ়া শুনা ভালকৈ কৰে আৰু নিজৰ টেবুলত থকা কিতাপ পত্ৰখিনি সজাই পৰাই পৰিপাটিকৈ ৰাখে। এনেকৈ অনিতাৰ পৰিয়ালটো মিলা প্ৰীতি আৰু ইজনে সিজনক কৰা সহায় সহযোগিতাৰ মাজেৰে চলি আছে। তেনেহ'লে পৰিয়াল এটাত সকলোৱে ইজনে সিজনক সহায় সহযোগিতাৰ আগবঢ়ালেহে ভালকৈ পৰিয়াল এটা চলিব। তেনেহ'লে ইয়াত কিছুমান প্ৰশ্ন দিছে, মই শেষত গৈ ইয়াৰ উত্তৰসমূহ আলোচনা কৰিম। আহচোন পিছফালে কি দিছে। তেনেহ'লে পৰিয়াল বুজি পালা? পৰিয়ালত ইজনে আনজনক সহায় কৰিব লাগে, পৰিয়ালত কোন কোন থাকিব পাৰে জানিলা, আৰু পৰিয়ালৰ প্ৰকাৰ সম্পৰ্কে জানিবলগীয়া আছে। তেনেহ'লে পৰিয়াল কি? যৌথ পৰিয়াল আছে আৰু কি আছে? একক পৰিয়াল আছে। অনিতাৰ পৰিয়ালটোত কি? বহুত মানুহ আছে। তাতে কি আছে? মাক দেউতাক, ককাক আইতা, খুড়া খুড়ীয়েক, পেহীয়েক, নহয়নে? এনেদৰে অনিতাৰ পৰিয়ালটো কি? যৌথ পৰিয়ালৰ সৃষ্টি কৰিছে। আৰু যৌথ পৰিয়ালত কি? ঘৰৰ সদস্য বেছি থাকে। আৰু এটা পৰিয়াল আছে কি? একক পৰিয়াল। তাত পৰিয়ালৰ সদস্যৰ সংখ্যা কম থাকে। যৌথ পৰিয়ালৰ যেনেকুৱা সুবিধা তেনেকুৱা একক পৰিয়ালত ইমান সুবিধা নাই। তেনেহ'লে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইখিনি এই যে শশাংকুৰ পৰিয়ালৰ এইখিনি তোমালোকে নিজে পঢ়িবা, আৰু মই এতিয়া পিছফালে কি লিখা আছে এইখিনি পঢ়ি তোমালোকৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম, নহ'লে ভিডিঅ'টো দীঘলে হৈ যাব। কি দিছে? শশাংকুৰ পৰিয়ালটো হৈছে একক পৰিয়াল। একক পৰিয়ালত কেৱল মাক দেউতাক আৰু তেওঁলোকৰ ল'ৰা ছোৱালী একেলগে থাকে। বুজি পালানে? আগত অনিতাৰ পৰিয়ালটোত কি আছে? মাক দেউতাক, ল'ৰা ছোৱালী থকাৰ উপৰিও ককাক আইতাক, খুড়া খুড়ীক, পেহী, এইবোৰ বহুতো সদস্য থকাৰ বাবে এইটো হৈছে যৌথ পৰিয়াল। আকৌ শশাংকুৰ পৰিয়ালটোত মাক দেউতাক আৰু কি আছে? ল'ৰা ছোৱালী থকাৰ বাবে এইটো হৈছে একক পৰিয়াল। তেনেহ'লে তোমালোকে নিশ্চয় বুজি পালা পৰিয়ালত দুই প্ৰকাৰ, তাৰে এটা হৈছে একক পৰিয়াল, আনটো হৈছে যৌথ পৰিয়াল।
তেনেহলে আমি এতিয়া আহো প্রশ্নোত্তরলৈ। তোমালোকে বহীত লিখি লবা। ইয়াৰে প্ৰথম প্ৰশ্ন হৈছে, পৰিয়াল এটা কোনে পৰিচালনা কৰে? পৰিয়াল এটা পৰিয়ালৰ মুৰব্বীজনে পৰিচালনা কৰে। অনিতাৰ পৰিয়ালৰ সদস্য কেইজন? অনিতাৰ পৰিয়ালৰ সদস্য 9 জন। 9 নম্বৰ প্ৰশ্নটো কি দিয়া আছে? অনিতাৰ পৰিয়ালটো কোন পৰিয়ালৰ অন্তৰ্গত? অনিতাৰ পৰিয়ালটো যৌথ পৰিয়ালৰ অন্তৰ্গত। 10 নম্বৰ, শশাংকুৰ পৰিয়ালটো কি পৰিয়াল? শশাংকুৰ পৰিয়ালটো একক পৰিয়াল। এতিয়া খালী ঠাই পূৰ কৰিব দিছে, তেনেহলে কি লিখিব? সমাজৰ এটা প্ৰাথমিক গোট হ'ল পৰিয়াল। তাৰপিছত পৰিয়াল এটা শৃংখলাবদ্ধভাৱে চলিবৰ বাবে প্ৰতিটো পৰিয়ালৰ বাবে নিজা নিজা দেশ থাকে, নীতি নিয়ম থাকে। তাৰপিছত কি দিছে? 9 নম্বৰটো, শশাংকুৱে ধুনীয়া দেশ আঁকে, ছবি আঁকে, নহয়নে? তাৰপিছত শিক্ষয়িত্ৰীয়ে শশাংকুক কি কৰে? সাধুকথা দেশৰে বুজায়, ইংগিতেৰে বুজায়। তাৰপিছত কি আছে? 3 নম্বৰটো, উত্তৰ লিখিব দিছে। 3 নম্বৰ উত্তৰ লিখা, ক নম্বৰ একক পৰিয়াল বুলিলে কি বুজা? একক পৰিয়াল বুলিলে কি বুজা? যি পৰিয়ালত কেৱল মাক দেউতাকৰ সৈতে তেওঁলোকৰ ল'ৰা ছোৱালী থাকে, তেনে পৰিয়ালক একক পৰিয়াল বোলা হয়। 6 নম্বৰ কি দিছে? শশাংকুৱে কিয় ইংগিতেৰে কথা পাতে? শশাংকুৱে উত্তৰ কি হ'ব? শশাংকুৱে ভালেদৰে কথা ক'ব নোৱাৰাৰ বাবে ইংগিতেৰে কথা পাতে। বুজি পালানে মৰমৰ ছাত্ৰ ছাত্ৰীসকল? 9 নম্বৰ প্ৰশ্ন, যৌথ পৰিয়াল বুলিলে কি বুজা? যি পৰিয়ালত দুটা বা তিনিটা সৰু পৰিয়াল এক গোট হৈ এটা ডাঙৰ পৰিয়াল হৈ থাকে, তাক যৌথ পৰিয়াল বোলা হয়। বুজি পালানে? 9 নম্বৰ কি দিছে? শশাংকুৱে বিদ্যালয়ত লগৰীয়াৰ লগত কি কি কৰে? উত্তৰ, শশাংকুৱে বিদ্যালয়ত লগৰীয়াৰ লগত একেলগে বেঞ্চত বহে, পঢ়া শুনা কৰে আৰু নানা ধৰণৰ খেল খেলে। তাৰপিছত 4 নম্বৰ কি দিছে? ক অংশৰ লগত খ অংশ মিলাব দিছে, তেনেহ'লে এটা কৰি দিছে ককাৰ দেউতাক আজো ককা। তেনেহ'লে বাকীখিনি তোমালোকে এনেদৰে চাই চাই এনেকৈ আঁচ টানি মিলাই দিবা। বুজি পালানে? অতিরিক্ত প্রশ্ন কিছুমান আলোচনা করিম। 3 নম্বর পৃষ্ঠা দিয়া আছে। কি দিয়া আছে? ওপরত দিয়া অনিতার পরিয়ালটার বর্ণনার আলমত তলর প্রশ্নসমূহের উত্তর লিখা। 1 নম্বরটো কি দিছে? অনিতার পরিয়ালটোত কোন কোন আছে? কি হব উত্তর? অনিতার পরিয়ালত মাক দেউতা, ককা কাইতা, খুড়া খুড়িয়েক, পেহীয়েক আৰু খুড়াকৰ ল'ৰা জিন্টু থাকে। বুজি পালানে? তাৰপিছতো কি দিছে? পৰিয়ালৰ কোন কেইজন সদস্যই তাই যত্ন লয়? পৰিয়ালৰ ককাক আইতাক, খুড়া খুড়িয়েক, পেহীয়েক আৰু মাকে তাইৰ যতন লয়। তাৰপিছতো কি দিছে? পৰিয়ালৰ কোন কোন সদস্যই উপাৰ্জন কৰে? উত্তৰ কি হ'ব? পৰিয়ালৰ দেউতাক আৰু খুড়াকে উপাৰ্জন কৰে। কি আছে? অনিতাই খুড়াকৰ ল'ৰা জিন্তুৰ কেনেদৰে যত্ন লয়? অনিতাই খুড়াকৰ ল'ৰা জিন্তুক বৰ যত্ন লয়। কেতিয়াবা তাই তাক গা ধুৱাই দিয়ে, কাপোৰ কানিও পিন্ধাই দিয়ে, নহয়নে? প্ৰশ্ন কি আছিল? অনিতাৰ পৰিয়ালটোৰ মুৰব্বী কোন? অনিতাৰ পৰিয়ালটোৰ মুৰব্বী হৈছে ককা, কিয়নো তেখেতে হৈছে পৰিয়ালটোৰ আটাইতকৈ বয়োজ্যেষ্ঠ ব্যক্তি। বোলে মৰমৰ ছাত্ৰীসকল, আশা কৰিছোঁ এইটো ভিডিঅ'ৰ জৰিয়তে তোমালোকে উপকৃত হ'বা। আৰু মোৰ এই সৰু ভিডিঅ'টো ইমানতেই সমাপ্ত হ'ল। ভিডিওটো ভাল লাগিলে লাইক কৰিবা আৰু চেনেলটোত নতুন হ'লে ছাবস্ক্রাইব কৰি দিবা। ধন্যবাদ।